Hello friends, welcome to my YouTube channel ABCD Math. Aaj ami discuss korim expansion of cos alpha. Agor video to ami discuss korisilu expansion of cos n theta and sin n theta. Etia so ei video to sagar tumalke poa poikot he video to salba expansion of cos n theta and sin n theta. Hetu salle to tumalke easy ho jabo. Ja potokke paiba. Etia so ami etia dimabasya momote help hoy ami cos alpha expand korim. When n is a positive integer, then Dimorphos theorem मतलब क्या cos n theta plus i sin n theta equal to cos theta plus i sin theta whole to the power n होए, ये तो Dimorphos theorem तो, इधर सो expanding the right hand side by binomial theorem and including real parts on both sides we get, इधर सो अमी expanding the right hand side by binomial theorem and including real and real parts on both sides, इधर सो cos n theta part वैसा हमारा real part এতিয়া চা আমি এ এক্সপ্যানশন অফ সাইন এন থিটা মই ভিডিওতে সাবলে কৈছো যে এরক মেইন কাউন্ট হইতো আমি ইয়াত এক্সপ্যানশন অফ এক্সপ্যানশন কইবে না আমি কি ভ্যালু লিয়াতেছো কস এন থিটা ভ্যালু লিয়াতেছো আমি কস এন থিটা ভ্যালু তো এরু এরু ভ্যালু উলিয়া লল না এটা এ ভ্যালু দকে আমি তাত পাতিছো এ কস এন থিটা ইকুয়াল টু কস টু দি পাওয়ার এন থিটা মাইনাস এন ইনটু এন মাইনাস 1 ডিভাইডেড বাই 2 পারমুটেশন cos n cos to the power n minus 2 theta sin square theta plus n into n minus 1 into n minus 2 into n minus 3 divided by 4 permutation cos to the power n minus 4 theta into sin to the power 4 theta etia so ami ki korim etia ami dhoi loisu je put ami tamne n theta equal to jot n theta thakibo ami n theta equal to alpha boli ami dhoi loisu etia so that n equal to alpha by theta okay etia so iar par ami n equal to alpha by theta pai gelo then we have tetia so tetia ami ki pam cos alpha etu je cos n theta ase je etia to ami n theta jagat alpha put koisu no alpha hol cos alpha hol etia cos to the power n theta etu ase eneke rakhillo etia so n o jagat ami n etu n asena l jagat alpha by theta bohalo eta n o jagat alpha by theta bohalo ebu baki bu jeneke ase eneke rakhi disu etia n o jagat alpha by theta n o jagat alpha by theta etu alpha by theta n o jagat alpha by theta ebu sob put koilu aste baki etu theta etu equation unbelieve hoilalu এটা সবরে এন অর জায়গা আমি আলফা বাই থিটা পুট কইলু আর আলফা এন থিটা জায়গা আমি আলফা পুট কইলু এটা এন থিটা জায়গা আমি আলফা পুট কইলু ওকে এটা সোয়া নাও কিপিং আলফা কনস্ট্যান্ট এন মেক এন এন ইনফাইনাইটলি লার্জ পজিটিভ ইন্টিজার এটা সোয়া আমি আলফা তো এটা কনস্ট্যান্ট বলি ধরি ললো আর এন তো ইনফাইনাইটলি লার্জ পজিটিভ ইন্টিজার বলি ধরি ললো তাহলে থিটা অ্যাকর্ডিংলি ডাইমিনিশ ইনডিফিনিটলি এন sin theta by theta and cos theta as also every power of this becomes in the limit equal to 1 etia so ami ki korisu etu e rokhopra rokhopra rokhoke mo direct bujha disu so e limit limit sin theta by theta theta tends to 0 limit theta tends to 0 sin theta by theta jodi thake tamane sin theta by jodi theta thake na direct 1 pati dile hobol ami আৰু লিমিট cos theta theta tends to 0 equal to 1 তাৰমানে cos theta যদি আমি জুন জুন জায়গাত cos theta পাও তাত 1 বহাব লাগিব আৰু জি জি জায়গাত আমি sin theta by theta পাও equal to তেতিয়া তা হেতু জায়গাত আমি 1 বহাব লাগিব এটা তোমালোকক দেখাই আছো সো এতিয়া সো এই cos theta যে আছে এই cos theta cos to the cos to the power n theta আছে যে n টো আমি এনেকে লগলো ৰবা এক সেকেন্ড এরা বস্তু সাবারে তোমালোকে কস এন টু দি পাওয়ার এন থিটা যে আছে এটুক আমি কি করবো কোন চা এটুক আমি এনেকে লিখবো কস থিটা হোল টু দি পাওয়ার এন এতিয়া এনেকে লিখিব পারো আমি কস এন থি এতিয়া আমি কি ধরে লৈছিলো কস তাৰমানে কস থিটা থাকিলে আমি ওয়ান পুট করি বুলি আছিল এতিয়া আমি এটো সব চা ওয়ান টু দি পাওয়ার এন করে দিলে ওয়ানে হয়ে যাব তেনেকে কস এন মাইনাস ওয়ান থিটা যদি থাকে আমি এনেকে লিখবো ন কস থিটা হোল টু দি পাওয়ার এন মাইনাস ওয়ান যদি আমি লিখো তেতিয়া আমি কি করবো পারো 1 to the power n minus 1 answer to 1 e labo enake n cos n minus 2 cos n minus 2 equal to cos theta whole to the power n minus 2 korile ami tetia cos theta value to ami 1 ase 1 to the power n minus 2 1 e hobo answer to n minus 2 equal to 1 e hobo eta to ami he he bostu kini tene korim eta so e line to jekhini ami eta etu je likhilu sin theta by theta equal to 1 boham aru cos theta equal to 1 boham আৰু চোৱা য'ত য'ত যি যি জেগাত আমাৰ থিটা থাকিব সেই থিটা জেগাত আমি কি কৰিম জিৰ' পুট কৰিম থিটা জেগাত
0 পুট কৰিম এটো এটো থিটা জায়গা 0 কেনেকে পুট কৰিব লাগিব এটো মই দেখাই আছো তোমালোকক চাই পিয়া এটা সব ফ্রম 1 এটো যে আমি 1 ধৰিছিলু এ cos আলফা এ আমি যে এটো ইকুয়েশন 1 ধৰিছিলু আমি এটো আমি তামানে কি কৰিম এটা এবো ভ্যালুবো পুট কৰিম এটা cos আলফা লিখিলু আমি কি কৈছিলু এটো cos এটো আমি তোমালোকক এটা দেখাই গলো না ए cos θ n 1 1 ভাবো পাই কারণ আমার কি আছে cos θ 1 আমি ললছো এটা cos θ n θ 1 এ হবো এটো তোমালোকক দেখালো না এখনি কইব নেই মই এটা 1 হল এটো জায়গা 1 হল এই 1 টুকে ইয়াত পাতিলো মই পাতিলো ফর্ম মানবা 1 তো পাতিলো তোমালোকে বহি যদি পাতি গৈছা তেতিয়া দেখে কইবলে সুবিধা হবো এটা সোয়া আমি কি কইলু এবলে যে এটো যে আছে আলফা থিটা এটো 1 লগত মাল্টিপ্লাই কইলে আলফা মাইনাস থিটা ডিভাইডেড বাই থিটা হৈ যাব আৰু থিটা থিটা এ ইনটু কইলে স্কয়ার হৈ যাব এটো কি এফলে কৈছো স্যার এটো থিটা স্কয়ার আলফা ইনটু আলফা আলফা ইনটু আলফা মাইনাস থিটা হল আৰু ডিভাইডেড বাই টু মাৰমুনেশন এফলে টু মাৰমুনেশন আছে এটো তেনেকে আকো cos n মাইনাস 2 থিটা এ cos n মাইনাস 2 থিটা টো আমি n মাইনাস 2 থিটা এটো 1 কো উলিয়া দেখাছিল মই তাহলে cos থিটা ইকুয়াল টু 1 যদি হয় cos cos to the power n minus 2 theta হল cos to the power n minus 2 theta তো 1 হব cos theta equal to 1 হলে এটা সো এটা sin square theta এটা sin square theta তে যা sin square theta বাকি রাখি বলিছো এটা যেটো sin square theta আছে এটা যেটো sin square theta আছে তো রাখি দিছো লাস্টে আকো লাস্টে এটা সো এবো তোমালকে মাল্টিপ্লাই কই নিজে সাবা তেতিয়া গম পাই যাবা এ cos আলফা ও cos 1 তোমালকে মাল্টিপ্লাই কই যাবা এফলে একদম এনেকে থিটা টু দি পাওয়ার 4 হই যাব আর আলফা হই যাবা আলফা মাইনাস থিটা বাই থিটা হবো আর আলফা মাইনাস টুয়াইস থিটা বাই থিটা হবো আলফা মাইনাস টুয়াইস থিটা বাই থিটা হবো এটা তোমালকে নিজে কইবা জানিবা আর cos টু দি পাওয়ার n মাইনাস 4 থিটা ইকুয়াল টু 1 হবো কারণ স্যার এটো এটা নিস্তা একেটা cos টু দি পাওয়ার n মাইনাস 4 ইকুয়াল টু থিটা ইকুয়াল টু cos थीटा होल टू द पावर n माइनस 4 इट्स इक्वल टू cos थीटा इक्वल टू 1 इटा n माइनस 4 इक्वल डिवाइडेड बाय 1 होले एकटा हबो न ओ हे पावर थकले एकटा हबो 1 ऊपर पावर gn थाव लगे 1 होल हेरो 1 हो जाबो लास्टे 4 परमुटेशन तो डिवाइड हिसाबे आसे हेतु थाकिबो आरो sin टू द पावर 4 थीटा तो आसे हेतु थाकि जाबो इट्स हेतु के आमी ए रखत कइलु आमी थीटा ओ अल्फा इनटू अल्फा माइनस थीटा अल्फा माइनस ट्वाइस थीटा अल्फा माइनस ट्वाइस थीटा डिवाइडेड बाय थीटा टू द पावर theta to the power 4 divided by 4 permutation eto theta to the power 4 day theta to the power 4 into cos n minus 4 cos to the power n minus 4 theta into sin to the power 4 theta eto ami eta 1 kana jalke koim lahe dia baba eto lahe dia 1 koim ja baba eto no 1 hobo eto gom pai eta sa first 1 to ase 1 to put korilu ami theta square ki korilu ami gom paisa nai e theta square to ami yale logolu gom paisa nai এটো 2 টু যদি আমি লুটিয়া দিও তেতিয়া থিটা স্কয়ার লগত ইনটু হৈ যাব 2 আছে এটো পারমুটেশন টু 2 পারমুটেশন টু ইয়া থিটা লগত পুরো মাল্টিপ্লাই হৈ যাব কিন্তু আমি কি কইলো থিটা স্কয়ার আমি সাইন স্কয়ার থিটা তললে লগলো এটো দিছানা থিটা যেতিয়া হোল টু দি পাওয়ার স্কয়ার হৈ যাব এটা cos টু দি পাওয়ার n মাইনাস থিটা এটো পাতি দিলো আর তোমার মুনেশন আছে তলত পারমুটেশন পাতি দিলো ডিভাইডেড বাই 2 পারমুটেশন আছে না এটো ইকুয়াল দিস ডিভাইডেড বাই 2 পারমুটেশন আছে এটো পাতি দিলো এতিয়া সোয়া প্লাস আলফা এটো এ থিটাটো যে আমি ইয়ালে নিলো আনিলো স্কয়ার কইলো কেলে আনিলো হেতু তোমালোক কম এতিয়া ৰবা এটা সব ফাস্ট আকো এটো আলফা আলফা মাইনাস থিটা আলফা মাইনাস টুয়াইস থিটা আলফা মাইনাস টুয়াইস থিটা ডিভাইডেড বাই 4 4 পারমুটেশন আছে এটা সব ইয়াৰ পৰা মই কি কইলো কম পাছ নাই এ এ থিটাটো দিবা 4 টো যে এ থিটা টু দি পাওয়ার 4 কি কইলে গম পাইছ না এ থিটা টু দি পাওয়ার 4 টু সাইন টু দি পাওয়ার 4 টু জেনেকে এ থিটা স্কয়ার টু সাইন স্কয়ার থিটা লৈ আনিছিল না সাইন স্কয়ার থিটা তললে আনিছিল জেনেকে মই এ থিটা টু দি পাওয়ার 4 ইকুয়াল টু সাইন টু দি পাওয়ার 4 থিটা লৈ আনিলো এটো কি দিছ না তেতিয়া হোল টু দি পাওয়ার 4 হৈ যাব হোল টু দি পাওয়ার 4 হৈ যাব সাইন থিটা ডিভাইডেড বাই থিটা হোল টু দি পাওয়ার 4 হৈ যাব এ থিটা টু দি পাওয়ার 4 টু যদি আমি এ সাইন টু দি পাওয়ার 4 তললে আনো হগল এতিয়া সোয়া এখিনি cos n / 4 মাইনাস n / 4 থিটা মানে sin n ডিভাইডেড বাই থিটা টু দি পাওয়ার 4 হ'ব এনেকে সন গৈ থাকিব এটা সা ফার্স্টে 1 টু আছে 1 টু পাতিলু এটা
আমি কি কি কৈছিল অথনি এটা চোৱা থিতা আমি থিতা জায়গা জিরো পুট কৰিম যত যত থিতা আছে নাই এতিয়া যত যত থিতা আছে তাত আমি জিরো পুট কৰিম এনেকুৱা প্লেস বটে এনেকুৱা এই থিতা এনেকুৱা জায়গা বটে আমি থিতা পুট থিতা জায়গা জিরো পুট কৰিম তাৰমানে জিরো পুট কৰিলে ইয়াত জিরো পুট কৰিলে কিবা আলফা ইনটু আলফা স্কোয়ার হৈ যাব তোমাৰ মুটেশ্যন তোমাৰ মুটেশ্যন যাব তোমাৰ মুটেশ্যন হৈ যাব এতিয়া চোৱা কস কস টু দি পাৱাৰ এন মাইনাছ টু থিতা এইটোতো আমি ওৱান পাম বুলি কৈছিলে কাৰণ কস থিতা এইটো কস থিতা ইকুৱেল টু ওৱান আমি লৈ আছিলোঁ অথনি তেনেকৈ আকৌ চোৱা এতিয়া এইটো ভালকৈ চোৱা চাইন থিতা ডিভাইডেড বাই থিতা আমি যে এই এই থিতা স্কোৱাৰটো যে এই চাইন স্কোৱাৰ থিতা তললৈ আনিছিল যে আনি পিনি এইটো এনেকৈ পাৱাৰ কৰি দিলোঁ টুটো পাৱাৰ কৰি দিলোঁ এইটো মেইন কাৰণটো চোৱা এতিয়া চোৱা আমি কি কৈছিলোঁ চাইন থিতা বাই থিতা ইকুৱেল টু ওৱান বুলি ধৰিম বুলি ধৰি লৈছোঁ এইটো লিমিট লৈছোঁ যেতিয়া তোমালোকে এটা কথা মন কৰি ৰাখিবা চাইন থিতা বাই থিতা ইকুৱেল টু ওৱান বুলি আমি পুট কৰিব লাগিব এতিয়া চোৱা সেইটোকে আমি কৈছোঁ এই চাইন থিতা বাই থিতা ইকুৱেল টু ওৱান পুট কৰিলে ওৱান স্কোৱাৰ একেটা একো মতলবেই নাই এতিয়া চোৱা ইয়াতো ওৱান ওলাব ইয়াতো ওলাব ওৱান ওলাব তেতিয়া এইটো এইটো থাকি যাব ন এইটোকে থাকিব আলফা স্কোৱাৰ ডিভাইডেড বাই টুৱাইছ টু টু পাৰমুটেশ্যন থাকি গ'ল প্লাছ এনেকৈ এইটো একেটা হ'ল এতিয়া চোৱা এই থিতা জেগাত আমি চব জেগাত এইটো জেগাত থিতা জেগাত আমি জিৰ' পুট কৰিলে এইটো জিৰ' হৈ যাব এইটো জেগা এইটো থিতা জেগাত জিৰ' পুট কৰিম জিৰ' হৈ যাব থিতা জেগাত জিৰ' হৈ যাব এতিয়া আলফা কেইটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা আলফা থাকিলে তেতিয়াহ'লে আলফা টু দি পাৱাৰ ফ'ৰ হ'ল আৰু ফ'ৰ পাৰমুটেশ্যন আছে ফ'ৰ পাৰমুটেশ্যন বঢ়াই দিলোঁ এতিয়া চোৱা কছ এন টু দি পাৱাৰ মানে এন টু দি পাৱাৰ এন কছ টু দি পাৱাৰ এন মাইনাছ ফ'ৰ থিতা আছে এইটো আমি কি কৰিম এতিয়া ওৱানে হৈ যাব কাৰণ কছ থিতা ইকুৱেল টু ওৱান কছ থিতা ইকুৱেল টু যদি ওৱান হয় তেতিয়াহ'লে কছ টু দি পাৱাৰ কছ টু দি পাৱাৰ এন মাইনাছ ফ'ৰ থিতা ইকুৱেল টু ওৱান হ'ব এতিয়া চোৱা আকৌ চাইন থিতা বাই থিতা আমি কি কোম কি কৰি কি ধৰিছিলোঁ চাইন থিতা বাই থিতা ইকুৱেল ওৱান ধৰিছিলোঁ ওৱান টু পাৱাৰ ফ'ৰ ইকুৱেল টু ওৱানে হ'ব সেইকাৰণে আমি এইকেইটা ওৱান ওৱান ইনটু ওৱান কৰিলে একো ভেলুৱে নাই সেইকাৰণে আমি থিতা টু দি পাৱাৰ ফ'ৰ ফ'ৰ পাৰমুটেশ্যন দিলোঁ এতিয়া চোৱা এইটো যে এইটো চোৱা ইয়াত যে মাইনে এইটো এই একেবাৰে লাষ্টত আমি এই লাইনটো যে লিখিলোঁ এই লাইনটো কেনেকৈ লিখিলোঁ চোৱা এইটো এড ইনফিমাম এইটো ইনফিন দিলে আৰু গ'ব এইটোৰ পিছত আৰু যাব এতিয়া চোৱা তোমালোকে কথা এটা শুনা এতিয়া চোৱা এবাৰ এবাৰ ইয়াত প্লাছ আহিলে এবাৰ ইয়াত মাইনাছ আহিলে এবাৰ ইয়াত প্লাছ আহিলে এবাৰ ইয়াত মাইনাছ আহিলে এনেকৈ গৈ থাকিব গৈ থাকিব তাৰমানে এবাৰ প্লাছ আহিব এবাৰ মাইনাছ আহিব ক'ত কি আহিব আমি একো গম নাপাওঁ ন সেইকাৰণে আমি কি কৈছোঁ মাইনাছ ওৱান টু দি পাৱাৰ এন দি লৈছোঁ ক'ত কি আহিবতো আমি গম নাপাওঁ মাইনাছ ওৱান টু দি পাৱাৰ এন এন টাইমৰ সাপেক্ষে কিবা এটা ওলাব সেইকাৰণে মাইনাছ ওৱান টু দি পাৱাৰ এন লিখি ল'লোঁ এতিয়া চোৱা এই টুৱাইছ এন যে লিখিলোঁ আমি টুৱাইছ এন লিখা মেইন কাৰণটো চোৱা ইয়াত এনেকুৱা এই তলত যে পাৰমুটেশ্যন হিচাপত যিমান যিমানবিলাক এলিমেণ্ট ওলাব তাৰমানে এই পাৰমুটেশ্যন হিচাপে যিবিলাক নাম্বাৰ ইনটু হৈ থাকিব সেইবিলাক তাৰমানে কি হ'ব চোৱা এইবোৰ যিমানে লিখা টু ওলাব ফ'ৰ ওলাব ছিক্স ওলাব এইট ওলাব টেন ওলাব এই বস্তুখিনি যে গোটেইখিনি এটা এটা গৈছে ন টু পাছত থ্ৰী আছিলে থ্ৰীটো নধৰিলে ফ'ৰটো ধৰিলে কিন্তু ফ'ৰটো পাছত ফাইভটো আছে কিন্তু ফাইভটো নধৰি ছিক্সটো ধৰিব সেনেকৈ এইবোৰ গৈ থাকিব এতিয়া চোৱা এইবোৰ তোমালোকে যিবোৰ উলিয়াইছা এই টুৰ লগত কিবা এটা মাল্টিপ্লাই কৰিলে ওলাব টু ইনটু টু ওৱান এতিয়া চোৱা টু ইনটু টু এইটো চোৱা টুৰ লগত কিবা এটা মাল্টিপ্লাই কৰিলে আমি এই বস্তুখিনি ওলাব টু ইনটু ওৱান কৰিলে আমি টু পালোঁ টু ইনটু টু কৰিলে আমি ফ'ৰ পালোঁ টু ইনটু থ্ৰী কৰিলে টু ইনটু থ্ৰী কৰিলে আমি কি পাম টু ইনটু থ্ৰী কৰিলে আমি ছিক্স পাম টু ইনটু এইট কৰিলে অঁ টু ইনটু ফ'ৰ কৰিলে এইট পাম সেইকাৰণে আমি কি লিখিছোঁ এইটো গম পাইছা নাই টুৱাইছ এন লিখিছোঁ টুৰ লগত ওৱান মাল্টিপ্লাই কৰিলে টুৱে পাম আৰু টুৰ লগত টু মাল্টিপ্লাই কৰিলে ফ'ৰ পাম সেনেকৈ কৈ থাকিব আকৌ ইয়াৰ ক্ষেত্ৰতে একেই এইখিনি আমি চব ইভেণ্ট নাম্বাৰ ওলাইছে ন এইবোৰ ইভেণ্ট নাম্বাৰ ওলাইছে টু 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 ফ'ৰ ছিক্স এইবোৰ এনেকৈ যে গৈ থাকিব এইবোৰ ইভেণ্ট নাম্বাৰহে ওলাব সেইকাৰণে কি কৈছোঁ চোৱা সেই তলত তলত যেনেকৈ পাৱাৰ হিচাপত আহিছে যে সেইটো ওপৰতো সেনেকৈ পাৱাৰ হিচাপে আহিব প্ৰথমতে টুটো আছে ইয়াত টুটো আছে টু ইনটু ওৱান কৰিলে ওৱানে হ'ব অঁ টু ইনটু ওৱান কৰিলে টু হ'ব আকৌ চোৱা আকৌ টু ইনটু টু কৰিলে ফ'ৰ হ'ব এই দিছোঁ না পাৱাৰটো হিচাপত ধৰিছোঁ আমি টু ইনটু টু কৰিলে ফ'ৰ হ'ব এনেকৈ সেইকাৰণে আমি ইয়াত কি কৈছোঁ তলতো যেনেকৈ হ'ল নাই ওপৰতে তেনেকৈ টুৱাইছ এন হ'ব আলফা টু দি পাৱাৰ টুৱাইছ এন আলফাটো পাৱাৰ হিচাপত ফ'ৰ আলফাটো পাৱাৰ হিচাপত ফ'ৰ আছে ন আলফা টু আলফা স্কোৱাৰ আছে আলফা টু দি পাৱাৰ ফ'ৰ আছে তেনেকৈ আলফা টু দি পাৱাৰ টুৱাইছ এন গৈ থাকিব এইটো এড ইনফিমাম তাৰমানে এইবোৰ গৈ থাকিব আৰু এইটো আছিলে কছ আলফাৰ এক্সপানশ্যন আচ্ছা এক্সপানশ্যন অফ চাইন আলফা এক্সপানশ্যন অফ চাইন আলফাটো সেই বস্তুখিনি একেই আৰু তোমালোকে ইয়াত এইখিনি যে লিখিছোঁ যে সিহঁতে একেকেইটা বস্তুকে খাতিব এইকেইটা তোমালোকে মনত ৰাখিবা এইকেইটা মই আকৌ নিলিখিলেও তোমালোকে এইকেইটা তোমালোকে লিখি ল'বা এক্সামত আহিলে এই বস্তুখিনি ধৰি লৈ এই বস্তুখিনি লিখি ল'বা তোমালোকে এই থিতাই থিতা টেন্সটো জিৰ' যে থিতা জেগাটো আমি জিৰ' বঢ়াব লাগিব চাইনৰ ক্ষেত্ৰত আৰু এই এনেকৈ চাইন থিতা বা থিতা ইকুৱেল ওৱান আছে যে কছ থিতা ইকুৱেল ওৱান আছে যে এইখিনি এনেকৈ বঢ়াই ল'ব লাগিব এইফালে চাইন চাইনৰ ক্ষেত্ৰত
এটা চোৱা, আমি এডোখৰ লিখিছোঁ বাৰু, বা নিবন হোৱাৰ থিয়ৰম এন ইজ এ পজিটিভ ইণ্টিজাৰ, যেতিয়া এন টো পজিটিভ ইণ্টিজাৰ হয় কছ এন থিটা প্লাছ আই চাইন এন থিটা ইকুৱেল টু কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু দি পাৱাৰ এন হয়, এইটো ডিম্বৰ্গাছ থিয়ৰমটো, এক্সপাণ্ডিং ৰাইট হেণ্ড চাইড বাই বাইনোমিয়েল থিয়ৰম, এই ৰাইট হেণ্ড চাইডটো আমি এক্সপাণ্ড যদি কৰোঁ, এক্সপাণ্ড কৰাত মই ইয়াত দেখাই দিছিলোঁ নহয়, আগতো ইয়াত চোৱা, আগতো যে কৈছিলোঁ আমি যে কছ এন থিটা, আমি কছ এন থিটা উলিয়া এই কছ এন থিটাটো আমি উলিয়ালোঁ এক্সপাণ্ড কৰি পিনি, এই এক্সপানশ্যন অফ চাইন এন থিটা, এক্সপানশ্যন অফ চাইন এন থিটা কছ থিটাত, কছ এন থিটাটো উলিয়ালোঁ, এতিয়া চাইন এন থিটাটো আমাক লাগে ন, এইটো চাইন এন থিটাটো, আৰু চাইন এন থিটাটো এইটো নহয় দেই, এই টাৰ্মটো নধৰিবা তোমালোকে, এইটো মই ভুলতে লিখি পালোঁ, চাইন এন থিটা ইকুৱেল টু এন এন কছ টু দি পাৱাৰ এন মাইনাছ ওৱান থিটা চাইন থিটা মাইনাছ এন এন ইনটু এন মাইনাছ ওৱান ইনটু এন মাইনাছ টু ডিভাইডেড বাই থ্ৰী পাৰমুটেশ্যন, কছ টু দি পাৱাৰ এন মাইনাছ থ্ৰী থিটা কছ টু দি পাৱাৰ এন মাইনাছ থ্ৰী থিটা ইনটু চাইন কিউব থিটা প্লাছ প্লাছ এন ইনটু এন মাইনাছ ওৱান ইনটু এন মাইনাছ টু ইনটু এন মাইনাছ থ্ৰী এন মাইনাছ ফ'ৰ ডিভাইডেড বাই ফাইভ পাৰমুটেশ্যন, কছ ফাইভ কছ টু দি পাৱাৰ এন মাইনাছ ফাইভ থিটা চাইন টু দি পাৱাৰ ফাইভ থিটা ডট ডট আৰটো এনেকৈ গৈ থাকিব, এই এন টাৰ্মলৈকে আমাক গৈ থাকিব, এতিয়া চাইন আমি চাইন এন থিটা এক্সপানশ্যনটো এইটো, এতিয়া আমি চাইন এন থিটা হোৱাত কছ চাইন আলফাটো উলিয়াম, এতিয়া চোৱা চাইন আলফা চাইন এক্সপানশ্যন অফ চাইন আলফা উলিয়াবৰ কাৰণে আমি ফাৰ্ষ্ট অফ অল ৰ'ব দিয়ক ছেকেণ্ড, এক্সপানশ্যন অফ চাইন আলফা কৰিবলৈ আমি এইটো কৰিব লাগিব চোৱা, বা ডিম্বৰ্গাছ থিয়ৰম, এইটো চোৱা এইখিনি আমিতো পঢ়িলোঁ, এতিয়া চোৱা চাইন এন থিটাটো আমি এক্সপান কৰি সেইটো পাইছিলোঁ যে আমি এইটো ইয়াত লিখি দিলোঁ এন কছ টু দি পাৱাৰ এন মাইনাছ ওৱান থিটা ইনটু চাইন থিটা মাইনাছ এন ইনটু এন মাইনাছ ওৱান ইনটু এন মাইনাছ টু ডিভাইডেড বাই থ্ৰী পাৰমুটেশ্যন, কছ টু দি পাৱাৰ এন মাইনাছ থ্ৰী থিটা চাইন কিউব থিটা প্লাছ ডট ডট আপটো এনেকৈ গৈ থাকিব আমাৰ, এতিয়া সেই আগৰ ৰকম আমি এনেকৈ কি কৰিছোঁ এন থিটা ইকুৱেল টু আলফা এন ছিম্প্লিফাইং এজ বিফ'ৰ উই হেভ এজ বিফ'ৰ, তাৰমানে আমি আগতো যেনেকৈ কছ আছ আলফাটো যেনেকৈ এক্সপান কৰিছিলোঁ তেনেকৈ আমি সেইখিনি লিখি ল'বা ইয়াত গোটেইখিনি তোমালোকে, এতিয়া চোৱা চাইন আলফা ইকুৱেল টু আমাৰ এন কছ টু দি পাৱাৰ এন মাইনাছ ওৱান থিটা আছে চাইন থিটা আছে মাইনাছ এন ইনটু এন মাইনাছ ওৱান ইনটু এন মাইনাছ টু ডিভাইডেড বাই থ্ৰী পাৰমুটেশ্যন আছে, কছ টু দি পাৱাৰ এন মাইনাছ থ্ৰী থিটা আছে ইনটু চাইন টু দি পাৱাৰ কিউব থিটা আছে, এতিয়া চোৱা চাইন টু দি পাৱাৰ নহয় চাইন কিউব থিটা আছে, এতিয়া চোৱা আমি কি কৰিছোঁ ভালকৈ চাব দেই এইটো, এতিয়া চোৱা আমি এনৰ লগত আমি থিটা এটা এড কৰিছোঁ, তাৰমানে অঁ এন থিটা এটা মাল্টিপ্লাই কৰিছোঁ, সেই থিটাটো যে এনৰ লগত আমি থিটা এটা মাল্টিপ্লাই কৰিছোঁ, মাল্টিপ্লাই কৰিলে আমি এইটোতো বেছি হৈ যাব ন, সেইকাৰণে আমি এটা ডিভাইডো কৰি থৈছোঁ তলত চাইন থিটাৰ লগত, যেতিয়া এইটো কেঞ্চেল হৈ যাব আকৌ একেটাই থাকিবগৈ, তেনেকৈ ইয়াতো আমি কৰিছোঁ চোৱা এইটোতো আমি থিটাটো মাল্টিপ্লাই কৰিছোঁ, এতিয়া এইটো ভালকৈ দেখাইছোঁ ৰ'বা, ইয়াত চোৱা ইয়াত থিটা কিউব এটা মাল্টিপ্লাই কৰিছোঁ এন ইনটু এন মাইনাছ ওৱান এন মাইনাছ টু, ইয়াত থিতা কিউব এটা মাল্টি কৰিছোঁ, প্ৰথমতে আমি থিতা ডিভাইডেড বাই টু থ্ৰী পাৰমুটেশ্যন আছে এইটো ৰ'বা ডিভাইডেড বাই থ্ৰী পাৰমুটেশ্যন আছে, এতিয়া আমি থিতাটো কেনেকৈ মাল্টিপ্লাই কৰিছোঁ চাবা দেই, ইয়াত এইটো প্ৰথমতে এন থিতাটো এনেকৈ ৰাখি লৈছোঁ, তাৰপিছতে এটা থিতা আমি এইটো ভিতৰলৈ সোমাই লৈ গৈছোঁ, তেতিয়া কি হ'ব আমি এইটো লগত মাল্টিপ্লাই কৰি দিছোঁ, তাৰমানে এন মাইনাছ ওৱানৰ লগত মাল্টিপ্লাই কৰিছোঁ, তেতিয়া এন থিতা মাইনাছ থিতা হৈ যাব, আকৌ আৰু এটা থিতা থিতা কিউব আছে না, আৰু এটা থিতা আমি কি কৰিছোঁ এন থিতা মাইনাছ টুৱাইছ থিতা হৈ গৈছে, এইটো হৈছে থিতাটো থিতা আৰু এটা থিতা যদি ইয়াৰ লগত মাল্টিপ্লাই কৰি দিওঁ এন থিতা মাইনাছ টুৱাইছ থিতা হৈ গ'ল, তেতিয়া থ্ৰী পাৰমুটেশ্যন হৈ গ'ল, এইটো থ্ৰী পাৰমুটেশ্যন হৈ গ'ল, সেইটোকে ইয়াত কৰিছোঁ চোৱা আৰু এটা থিতা পাৰমুটেশ্যন থ্ৰী পাৰমুটেশ্যন হৈ গ'ল, আৰু এটা চোৱা এতিয়া আমি এইটো থিতা কিউবটো যে কৰিলোঁ, এতিয়া থিতা কিউবটোতো আমি ডিভাইড কৰি নাইকিয়া, থিতা কিউব আৰু এটা এইফালে তলফালে আমি থিতা কিউবটা ডিভাইড কৰি এইটো কেঞ্চেল যোৱা কৰিব লাগিব, লাগিব নাই, সেইকাৰণে আমি কি কৰিলোঁ চোৱা এতিয়া চাইন কিউব থিতাটো আছেই ফাৰ্ষ্ট অফ অল, প্ৰথমতে আছেই ফাৰ্ষ্ট, কিন্তু আমি আৰু এটা থিতা দি দিলোঁ, এই ডিভাইডেড বাই থিতা কৰি দিলোঁ থিতা, তেতিয়া আমি কি কৰিলোঁ এইটো হ'ল টু দি পাৱাৰ কিউব আছে, এতিয়া থিতা কিউবেই হৈ থাকিব ন, এতিয়া থিতা কিউব আৰু এই থিতাটো ইয়াৰ পৰা কমলৈ আমি কিউব হিচাপে কাটি দিব পাৰিম, পাৰিম নাই, এইটো ভালকৈ চোৱা এই যে আছে কছ এন মাইনাছ থ্ৰী থিতা, এইটো তোমালোকক এনেকৈ দেখাই দিছোঁ চাইন কিউব থিতা, তেতিয়া এডোখৰ তোমালোকে বুজি পাবা, আৰু থিতা কিউব আছে নাই, এইটো থিতা কিউব আছে আছে, এতিয়া চোৱা আমি এতিয়া এই থিতা কিউবটো আৰু এই থিতা কিউবটো কাটি দিব পাৰিম ন, এই থিতা কিউবটো এই থিতা কিউবটো কাটি পেলাব পাৰিম, পাৰিম নাই,
এ থিটা কিউব এটা এইটোপা এডোখৰ পৰা আমি এইটো পালোঁ, এই থিটা কিউবটো এতিয়া কাটি দিছিলোঁ নহয়, থিটা কিউবটো আমি এইটো থিটা কিউবটো আমি এইটো ভিতৰলৈ সোমাইলোঁ নহয় ইয়াত, সেইটোকে এতিয়া চ এইটো তোমালোকে বুজি পাবাই আৰু বেছি চিজন যেতিয়া ইমান পটককৈ বুজি এইবোৰ বস্তু বুজি পামেই আৰু মাল্টিপ্লাই এড কৰা, এইটো থিতাটো কিউব হৈ আছে গোটেইটো হ'ল কিউব হৈ আছে দেখিছা না। এতিয়া চোৱা আমি কি কৈছিলোঁ প্ৰথমতে এন থিতা ইকুৱেল টু আলফা, আমি এন থিতা ইকুৱেল টু আলফা ল'ম বুলি কৈছিলোঁ, এন থিতা ইকুৱেল টু আলফা আমি এইটো পেজত আছে মই ইয়াত বুজাই থৈ গৈছোঁ ইনে, এন থিতা ইকুৱেল টু আলফা পাতিম, তাৰপিছতে কছ থিতা ইকুৱেল টু কছ টু দি পাৱাৰ এন মাইনাছ ওৱান থিতা ইকুৱেল টু ওৱান এইটো যে ওৱান পাতিম, আকৌ এইটো চাইন থিতা বাই থিতা ইকুৱেল টু আমি ওৱান পাতিম, সেই আগতোত কৰি আহিছিলোঁ তেনেকৈ, এইটো চোৱা আগতোত কৰি আহিছিলোঁ, আগতোত কৰি আহিছিলোঁ এইবোৰ ধৰি আহিছিলোঁ আমি চাইন থিতা বাই থিতা ইকুৱেল টু ওৱান আৰু কছ থিতা বাই কছ থিতা ইকুৱেল টু কছ থিতা ইকুৱেল টু ওৱান বুলি আমি ধৰি লৈছিলোঁ, আৰু জিৰ' থিতা ইকুৱেল টু জিৰ' কিছুমান জেগাত পুট কৰিব লাগিব সেইটো দেখাইছোঁ আমি। এতিয়া চোৱা এইটো আলফা হৈ যাব, এইটো মাইনাছ ইয়াত এইটো আলফা হ'ব, ইয়াতো আলফা হ'ব, ইয়াতো আলফা হ'ব, ইয়াত তিনিটা আলফা ওলাব, ইয়াত এন থিতা ইকুৱেল টু আলফা পুট কৰিম, এন থিতা ইকুৱেল টু আলফা পুট কৰিম, এন থিতা ইকুৱেল টু আলফা পুট কৰিম, আৰু চোৱা আকৌ এন থিতা ইকুৱেল কিন্তু এক্সট্ৰাকৈ এইটো যে থিতা আছে টুৱাইছ থিতা আৰু থিতা আছে এইটো জেগাত আমি জিৰ' পুট কৰিব লাগিব ন, এবাৰ এইটো জেগাত আমি জিৰ' পুট কৰিব লাগিব, তাৰমানে আমি এবাৰ ধৰি লৈছোঁ এইটো ভালকৈ ইমাজিন কৰি পেলাই এন থিতা ইকুৱেল টু আলফা আমি বনাই লৈছোঁ, এন থিতা ইকুৱেল টু আলফা ডাইৰেক্ট বনাই লৈছোঁ, কিন্তু আমি ইফালে যে ধৰি লৈছিলোঁ থিতাই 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 থিতাটো ইকুৱেল টু জিৰ' বুলি ধৰি ল'ব লাগিব এবাৰ এই এবাৰৰ কাৰণে। এতিয়া চোৱা সেয়াতে আমি এইটোকে কৈছোঁ এক্সট্ৰাকৈ যিটো থিতা বাছি গ'ল সেইটোক আমি কি কৰিলোঁ জিৰ' হিচাপে ধৰি ল'লোঁ, এইটোকো জিৰ' হিচাপে ধৰি ল'লোঁ, ধৰিলোঁ এইটো জিৰ' হৈ গ'ল, তেতিয়া আলফা তিনিটা ওলাব ন, এটা ওলাব দুটা ওলাব তিনিটা ওলাব, আলফা কিউব হৈ যাব তেতিয়া, আৰু এইটোতো ওৱান হৈ যাব এইটো ওৱান হৈ যাব, সেইটোকে এতিয়া এইফালে চোৱা প্ৰথমটো বুজি পালে এইটো এনেই বুজি পাবা। এতিয়া চোৱা এতিয়া চাইন আলফা ইকুৱেল টু আলফা মাইনাছ আলফা আলফা মাইনাছ জিৰ' আলফা মাইনাছ জিৰ' এতিয়া চোৱা সেইটোকে জিৰ'টোকে এইটোকে ইয়াত দেখাইছোঁ চোৱা এইটো জিৰ' এইটো থিতা জেগাত আমি জিৰ' বহালোঁ, এই থিতা জেগাত আমি জিৰ' বহালোঁ, এইটো টুৱাইছ থিতা জেগাত আমি এইটো টুৱাইছ থিতা জেগাত আমি জিৰ' বহালোঁ, এইটো জিৰ' বহালোঁ বহালোঁ। এতিয়া চোৱা আৰু কছ থিতা আৰু এইটো মই নক'লেও তোমালোকে এইটো মনত ৰাখিয়ে থ'বা আৰু কছ এনে কছৰ লগত যিয়ে পাৱাৰ নাথাকে থাকে এইটো ওৱানে হ'ব আৰু চাইন থিতা বা থিতা এইটো ওৱানে হ'ব, এইটোতো সেই ওৱানে হ'ব আৰু এইটো ওৱানে হ'ব, ইয়াৰ ওৱানকেইটা পাতি দিলোঁ আৰু এনে দেখাবৰ কাৰণে ওৱান ওৱান পাতি দিলোঁ। এতিয়া চোৱা আলফা মাইনাছ এইটো আলফা কিউব বাই থ্ৰী পাৰমুটেশ্যন হ'ব প্লাছ এনেকৈ চন গৈ থাকিব, এইটো এইটো কেনে দিলোঁ কেনেকৈ দিলোঁ বুজাইছোঁ ৰ'বা। এতিয়া চোৱা এবাৰ প্লাছ আহিলে এবাৰ মাইনাছ আহিলে আকৌ প্লাছ আহিব আকৌ মাইনাছ আহিব আকৌ প্লাছ আহিব এনেকৈ গৈ থাকিব, তাৰমানে এবাৰ প্লাছ আহিব এবাৰ মাইনাছ আহিব এবাৰ প্লাছ আহিব এবাৰ মাইনাছ আহিব। ইয়াত চাবা দেই কথা এটা হ'ল ইয়াত আমাৰ অড নাম্বাৰ আছে চোৱা অড নাম্বাৰ আছে এইটো আমাৰ এনেকৈ এনেকৈ যাব চোৱা আলফা আলফা মাইনাছ আলফা কিউব বাই থ্ৰাইছ পাৰমুটেশ্যন আকৌ প্লাছ আলফা টু দি পাৱাৰ ফাইভ ফাইভ পাৰমুটেশ্যন মাইনাছ আলফা টু দি পাৱাৰ ছেভেন ছেভেন পাৰমুটেশ্যন এনেকৈ আমাৰ বস্তুটো গৈ থাকিব, এনেকৈ বস্তুটো গৈ থাকিব। কিন্তু তোমালোকে চোৱা এতিয়া পটককৈ কথা এটা হ'ল এইটো মই টুৱাইচ এন লিখিলোঁ যে এইটো নহ'ব টুৱাইচ এন হ'ব টুৱাইচ এন প্লাছ ওৱান হ'ব। এতিয়া চোৱা ইয়াৰ পাৱাৰবোৰ অড হিচাপত আছে গম পালে নহয়, এতিয়া চোৱা এইটো বস্তুটো গৈ আছে এনেকৈ ছেভেন পাৰমুটেশ্যন এনেকৈ গৈ থাকিব বস্তুটো গৈ থাকিব নহয়। এতিয়া চোৱা কথা এটা হ'ল কথা এটা হ'ল কথা এটা হ'ল কৈ আছোঁ ন টুৱাইচ এন প্লাছ ওৱান যে আছে এইটো টুৱাইচ এন প্লাছ ওৱান যে আছে সেইটো কি কৰিম চাবা দেই এই এনেকুৱা ভাৱত বহাই চাম এইটো যে এই লাইনটো যে এনেকৈ গৈ থাকিব এই এই লাইনটো যে এনেকৈ এনেকৈ গৈ থাকিব সেইটো কেনেকৈ পাই চাবা দেই এই ফৰ্মুলাটো মানে কেনেকৈ পাই চাবা। এই টুৱাইচ এনটো আমি কি কৰিলোঁ চোৱা টুৱাইচ এন টুৱাইচ এন ফৰ্মুলাটো মতে এই থ্ৰীটো আছে নহয় টু ইনটু ওৱান পুট কৰিলোঁ এনৰ জেগাত আমি ওৱান পুট কৰিলোঁ এনৰ জেগাত ওৱান পুট কৰিলোঁ নহয় ওৱান প্লাছ ওৱান এই প্লাছ ওৱানটো ফৰ্মুলা মতে আছে পুট কৰিলোঁ আমাৰ থ্ৰী পালোঁ এনেকৈ থ্ৰী পাৰমুটেশ্যনে ওলাব আকৌ এনৰ জেগাত আমি কি কৰিলোঁ টু ইনটু টু পুট কৰিলোঁ এনৰ জেগাত আমি এবাৰ টু পুট কৰিলোঁ টু প্লাছ টু ইনটু টু প্লাছ ওৱান এতিয়া আমাৰ ফ'ৰ ওলাবগৈ ইকুৱেল টু ফ'ৰ ওলাবগৈ ওলাব নাই সেই ফ'ৰটো এতিয়া ফ'ৰ প্লাছ ওৱান অঁ ফ'ৰ প্লাছ ওৱান ওলাব ফ'ৰ প্লাছ ওৱান ইকুৱেল টু ফাইভ ওলাব এইটো ফাইভ পাৰমুটেশ্যন হ'বগৈ নাই এই ফৰ্মুলাটো মতে ওৱান টু ঠিক ধৰিলে আৰু এইটো এইটো লাষ্টটো দেখাই দিছোঁ হাতটো একেবাৰে টু ইনটু থ্ৰী কৰিলে দেই প্লাছ ওৱান ফাৰ্ম পাম সেই ফৰ্মুলা মতে ঠিক আছে টু ইনটু থ্ৰী হ'লে ছিক্স হ'ব ছিক্স প্লাছ ওৱান ইকুৱেল টু ছেভেন ওলাব ঠিক আছে ছেভেন পাৰমুটেশ্যন এইটো সেনেকৈ গৈছে এনেকৈ চন গৈ থাকিব
এতিয়া এইটো ভিডিওটো হৈ গ'ল, ইমানতে ক্লিয়াৰ হৈ গ'ল। এতিয়া এইটো আমি সাইন আলফা এক্সপানশন লৈ এইটোৱে আৰু সাইন আলফা এক্সপানশন লৈ এইটোৱে সাইন আলফা এক্সপানশন লৈ এইটো আমাৰ এতিয়া টপিকটো ক্লিয়াৰ হ'ল। এতিয়া চোৱা তোমালোকৰ কোন কোন জেগাত গণ্ডগোল লাগিব পাৰে। ফাৰ্ষ্টে ফাৰ্ষ্টে মই দেখাই লৈছোঁ, ইয়াত চাবা দেই তোমালোকে যে থিতা ইকলটো মই জিৰ' বহাবলৈ কৈছোঁ, সেইটো জেগাত তোমালোকে ইয়াত থিতা ইকলটো জিৰ' পুট কৰিলে নহ'ব, অকল এই মাইনাছ হৈ থকা থিতাবোৰ লগত আমি জিৰ' পুট কৰিব লাগিব। আৰু কিয়নো আমি এন থিতা ইকলটো আমি কি ধৰি লৈছোঁ, আলফা ধৰি লৈছোঁ। এইটো কথা সদায় মনত ৰাখিবা, এন থিতা ইকলটো আলফা ধৰি লৈছোঁ। আৰু আমি যে থিতা এটা এইফালে যে থিতা মাল্টিপ্লাই কৰি থিতা ডিভাইড কৰিছোঁ, তেনেকৈ আমি এইফালে থিতা মাল্টিপ্লাই কৰি থিতা ডিভাইড কৰিছোঁ যে এইটো। এতিয়া চাওক সেই থিতা ডিভাইড কৰি মাল্টিপ্লাই কৰিছোঁ কেলে, চাইন থিতা বাই থিতা ফৰ্মত বনাবলৈ, আমি চাইন থিতা বাই থিতা ফৰ্মত বনাবলৈ আমি এই থিতা মাল্টিপ্লাই আৰু মাল্টিপ্লাই কৰিছোঁ ডিভাইড কৰিছোঁ, গম পালা কথাটো, এইটো ফৰ্মত বনাবলৈ। এছ কিয়নো আমি চাইন থিতা বাই থিতা ইকুৱেলটো ওৱান পাই থৈছোঁ, গম পালা, সেইটো কাৰণে আমি বনাই থৈছোঁ। কচৰটো একো টেনশ্যনে নাই, কচ যিমান পাৱাৰ যিয়ে থাকক, এন মাইনাছ থ্ৰী, এন মাইনাছ ফ'ৰ, এন মাইনাছ ফাইভ যিয়ে থাকক, আমাৰ ওৱানে হ'ব, কচৰ একো টেনশ্যন নাই। এই চাইন থিতা বাই থিতা মনত ৰাখিবা, আৰু এন আলফাটোৰ কথা এন থিতা ইকুৱেল টু আলফাৰ কথা মনত ৰাখিবা, আৰু এই বাকী এইবোৰ থিতাবোৰ বাকী থিতাৰ জেগাত আমাৰ জিৰ' পুট কৰিবা, সেইটোৱে মনত ৰাখিবা। আৰু কষ্ট থিতাৰ জেগাত আমি কষ্ট থিতা যে আছে, কষ্ট টু পাৱাৰ এন মাইনাছ থ্ৰী থিতা আছে যে, আৰু কষ্ট টু পাৱাৰ এন মাইনাছ ফ'ৰ থিতা এনেকৈ থাকিলে এইবোৰত তোমালোকে ইমান মূৰ সোমাই ইয়াত থিতা থিতাৰ জেগাত আমি জিৰ' বঢ়াইলে নহ'ব, তেতিয়া আমি এংগুলেই উলিয়াব নোৱাৰিম। কিন্তু আমাৰ দিয়া আছে যে কষ্ট থিতা ইকুৱেল টু, এইটো কষ্ট থিতা ইকুৱেল টু ওৱান দিয়া আছে, সেইকাৰণে ন' টেনশ্যন, আমি এইবোৰ জেগাত কষ্ট এন টু পাৱাৰ এন মাইনাছ ওৱান থিতাৰ জেগাত ওৱান পুট কৰিলে হ'ল। তেনেদৰে সেই চাইনৰ ক্ষেত্ৰতে একেই, কষৰ ক্ষেত্ৰতো, এই কষৰ ক্ষেত্ৰতো আমি এইবোৰ একেই কৈছোঁ। ইয়াত অকল আমি কি কৰিব লাগে, এই কচৰ ক্ষেত্ৰত আমি কি কৰিব লাগে, অকল এই থিতা এই চাইন থিতা বা থিতাটো ধ্যান ৰাখিব লাগিব, আৰু সেই এন থিতা ইয়াত এন থিতাটো ইয়াত এন থিতা নাহে দেই, ইয়াত ডাইৰেক্ট আলফাটো আহি গৈছে, এন থিতা ইয়াত লগাব দৰকাৰ হোৱা নাই। ইয়াত অকল চাইন থিতা বা থিতাটো মনত ৰাখিব লাগিব, আৰু থিতাৰ জেগাত আমি যে জিৰ' পুট কৰিছোঁ, এই থিতাৰ জেগাত আমি জিৰ' পুট কৰিছোঁ, থিতাৰ জেগাত জিৰ' পুট কৰিছোঁ যে আমি সেইটো মনত ৰাখিব লাগিব। আৰু কষ্ট থিতা ইকুৱেল টু আমাৰ ওৱান বুলি মনত ৰাখি ল'ব লাগিব। সেইটোৱে আছিলে আজি ভিডিঅ'টো, বাই বাই আজিলৈ।